Hello everyone, welcome to our channel. আজিৰ এই ভিডিওটোত আমি আইটি বিষয়ৰ নৱমমান আৰু দশমমান শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলৰ নতুন কোৰ্স কন্টেন্ট সম্পৰ্কে আলোচনা কৰিম। কোভিড মহামাৰীৰ কাৰণে সেবাৰ ফালৰ পৰা এইবাৰ প্ৰত্যেক সাবজেক্টৰে কিছু চ্যাপ্টাৰ কমাই দিয়া হৈছে। আমাৰ আইটি বিষয়টো কিছু চ্যাপ্টাৰ কমাই দিয়া হৈছে। ইয়াৰ প্ৰথমে মই ইয়াত উল্লেখ কৰি আছো যে কোন কেইটা চ্যাপ্টাৰ নতুন কোৰ্সত তোমালোকৰ কিতাপত আছে। ইয়াত দশম শ্ৰেণীৰ মই নতুন কোৰ্স কন্টেন্ট সমূহ ইয়াত আগবঢ়াইছো। ইউনিট 1ত আছে ডিজিটেল ডকুমেন্টেশন এডভান্স লেভেল ইউজিং লিব্ৰিঅফিছ ৰাইটাৰ। চ্যাপ্টাৰ 2ত আছে ইলেক্ট্ৰনিক স্প্ৰেডশীট এডভান্স লেভেল ইউজিং লিব্ৰিঅফিছ কাল। 3 নম্বৰ চ্যাপ্টাৰটো আছে ডাটাবেস ম্যানেজমেন্ট সিস্টেম ইউজিং লিব্ৰিঅফিছ বেস আৰু 4 নম্বৰ চ্যাপ্টাৰটো আছিল মেইনটেইন হেলথি সেফ এন্ড সিকিউৰ ওয়ার্ক এনভায়রনমেন্ট। এইকেইটা হৈছে নতুন কোর্স কন্টেন্ট আৰু এতিয়া আমি চাম যে এই নতুন কোর্সৰ পৰা কোন কেইটা চ্যাপ্টাৰ কোভিড মহামাৰীৰ কাৰণে আতৰাই দিয়া হৈছে। ইয়াত চোৱা সেবাৰ ফালৰ পৰা নতুন নোটিফিকেশন আহিছে য'ত কোৱা হৈছে যে এমপ্লয়েবিলিটি স্কিল কিতাপখনৰ পৰা তোমালোকৰ 10 মাৰ্কৰ প্ৰশ্ন আহিব আৰু যি জব ৰুল হিচাপে কিতাপ আছে জব ৰুল হৈছে তোমালোকৰ ডমেষ্টিক ডাটা এন্ট্ৰি অপাৰেটৰ। সেই ডমেষ্টিক ডাটা এন্ট্ৰি অপাৰেটৰ কিতাপখনৰ পৰা 30 মাৰ্কৰ প্ৰশ্ন আহিব। তাৰ মানে এতিয়াৰে পৰা তোমালোকৰ থিওৰি পাৰ্টত 40 মাৰ্কৰ প্ৰশ্ন থাকিব আৰু প্ৰেক্টিকেল পাৰ্টত 60 মাৰ্কৰ প্ৰশ্ন থাকিব। অবছৰলৈকে আছিল সেইখিনি 30 মাৰ্কছৰ থিওৰি আৰু প্ৰেক্টিকেল আছিল 70 মাৰ্ক। কিন্তু এতিয়াৰে পৰা এমপ্লয়েবিলিটি স্কিল কিতাপখনৰ পৰা প্ৰশ্ন 10 মাৰ্কৰ আহিব। সেই কাৰণে এতিয়াৰে পৰা থিওৰি পাৰ্টত সম্পূৰ্ণ মাৰ্ক হৈছে 40 আৰু প্ৰেক্টিকেলত মাৰ্ক হৈছে 60। এতিয়া চোৱা তোমালোকৰ এমপ্লয়েবিলিটি স্কিল কিতাপখনৰ পৰা 2 নম্বৰ চ্যাপ্টাৰটো সেলফ ম্যানেজমেন্ট স্কিল এই চ্যাপ্টাৰটো ড্ৰপ কৰা হৈছে। তাৰ মানে এই চ্যাপ্টাৰৰ পৰা প্ৰশ্ন এই বছৰ নাহে। গ্ৰীন স্কিল 1 নামৰ চ্যাপ্টাৰটো এই বছৰৰ কাৰণে ড্ৰপ কৰা হৈছে। বাকি চ্যাপ্টাৰ কমিউনিকেশন স্কিল বেসিক আইসিটি স্কিল এন্টাৰপ্ৰেনাৰিয়েল স্কিল এই তিনিটা চ্যাপ্টাৰৰ পৰা 10 মাৰ্কৰ প্ৰশ্ন আহিব এমপ্লয়েবিলিটি স্কিল নামৰ কিতাপখনৰ পৰা। তাৰ পিছত ভোকেশনাল স্কিল বা জব ৰুল হিচাপে থকা কিতাপখনৰ পৰা 30 মাৰ্কৰ প্ৰশ্ন আহিব। কিন্তু 2 নম্বৰ চ্যাপ্টাৰ যিটো চ্যাপ্টাৰৰ নাম হৈছে ইলেক্ট্ৰনিক স্প্ৰেডশীট এডভান্স লেভেল তাৰ লাষ্টৰ দুটা সাব ইউনিট ড্ৰপ কৰা হৈছে। তাৰ মানে লাষ্টৰ দুটা ইউনিটৰ পৰা প্ৰশ্ন নাহে। এই চ্যাপ্টাৰটো ইলেক্ট্ৰনিক স্প্ৰেডশীট চ্যাপ্টাৰটোৰ লাষ্টৰ দুটা টপিকৰ পৰা প্ৰশ্ন নাহে। বাকি ডিজিটেল ডকুমেন্টেশন এডভান্স লেভেল এই চ্যাপ্টাৰটো সম্পূৰ্ণৰূপে আছে। ডাটাবেস ম্যানেজমেন্ট সিস্টেম সম্পূৰ্ণৰূপে আছে। মেইনটেইন হেলথ সেফটি এন্ড সিকিউৰ ওয়ার্ক এনভায়রনমেন্ট এই চ্যাপ্টাৰটো সম্পূৰ্ণৰূপে ড্ৰপ কৰা হৈছে। তাৰ মানে 4 নম্বৰ চ্যাপ্টাৰটোৰ পৰা প্ৰশ্ন এই বছৰৰ কাৰণে নাহে। বাকি প্ৰেক্টিকেল ওয়ার্ক যেনেকে আছিল তেনেকে আছে কিন্তু ৰিটেন টেষ্ট প্ৰেক্টিকেল এক্সামৰ পৰা আতৰাই দিয়া হৈছে এই বছৰৰ কাৰণে। বাকি পৰ্টফোলিও প্ৰজেক্ট ইত্যাদি যেনেদৰে আছে তেনেদৰে থাকিব। এইখিনি হল তোমালোকৰ যি 2022 তোমালোকে যি সকল ছাত্ৰ-ছাত্ৰীয়ে পৰীক্ষা দিবা মেট্ৰিক ফাইনেল তোমালোকৰ নতুন সিলেবাস আৰু নতুন কোৰ্স কন্টেন্ট। এতিয়া আমি তোমালোকৰ কিতাপ দুখনলৈকে লৈ গৈছো। যেহেতু তোমালোকৰ কিতাপ দুখন হয় আমি এতিয়া কিতাপ সম্পৰ্কে অকমান আলোচনা কৰিম। বুক 1 যিখন 1 নম্বৰ কিতাপ সেইখন হৈছে এমপ্লয়েবিলিটি স্কিল নামৰ কিতাপ আৰু 2 নম্বৰ কিতাপ হৈছে ডমেষ্টিক ডাটা এন্ট্ৰি অপাৰেটৰ নামৰ কিতাপখন। প্ৰথমে এমপ্লয়েবিলিটি স্কিল কিতাপখনলৈকে লৈ গৈছো তাত কি আছে। আমি যদি এমপ্লয়েবিলিটি স্কিল কিতাপখনত চাও তেতিয়া প্ৰথমে মই কন্টেন্ট দেখাই আছো যে কি পঢ়িব লাগিব বা কি এই কিতাপখনত আছে। প্ৰথম যেটো ইউনিট আছে কমিউনিকেশন স্কিল। কমিউনিকেশন স্কিলৰ ভিতৰত আছে 1 নম্বৰ সেশন মেথড অফ কমিউনিকেশন, তাৰ পিছত এনেকে ভাৰ্বেল কমিউনিকেশন নন ভাৰ্বেল কমিউনিকেশন সাইকেল ইম্পৰ্টেন্স অফ ফিডব্যাক বেৰিয়াৰ্স টু কমিউনিকেশন ইফেক্টিভ কমিউনিকেশনৰ কি বাধা আছে সেইখিনি ৰাইটিং স্কিলস সেন্টেন্স কেনেকৈ লিখিব লাগে এই গোটেইখিনি কমিউনিকেশন স্কিলৰ টপিকখিনি আমি ইতিমধ্যে নৱমমান শ্ৰেণীত পঢ়ি আহিছো। গতিকে এইখিনি তোমালোকৰ কাৰণে সহজ হ'ব। 2 নম্বৰ ইউনিটটো সেলফ ম্যানেজমেন্ট স্কিল। এই যেটো ইউনিট এই ইউনিটৰ পৰা প্ৰশ্ন অহা বছৰ পৰীক্ষাত নাহে। এই ইউনিটটো অমিট কৰা হৈছে ড্ৰপ কৰা হৈছে। 3 নম্বৰ ইউনিটটো আছে ইনফৰমেশন এন্ড কমিউনিকেশন টেকনলজি স্কিল। ইয়াত বেসিক কম্পিউটাৰ স্কিলৰ কথা কোৱা হৈছে। কম্পিউটাৰ অপাৰেশনস যেনে কম্পিউটাৰটো কেনেকৈ অন কৰিব লাগে শাটডাউন কেনেকৈ কৰা হয় পাৰফৰ্মিং বেসিক ফাইল অপাৰেশন কেনেদৰে নতুন ফাইল বনাব পাৰি ফোল্ডাৰ কেনেকৈ ক্ৰিয়েট কৰা হয় ইত্যাদি টপিকসমূহ আছে। কম্পিউটাৰ কেয়াৰ মেইনটেনেন্স কম্পিউটাৰটো কেনেদৰে আমি মেইনটেইন কৰি ৰাখিব লাগে কেয়াৰ ল'ব লাগে সেইখিনি আছে। কম্পিউটাৰ সিকিউৰিটি প্ৰাইভেচি এই কথাখিনি তোমালোকৰ নৱমমান শ্ৰেণীত ইতিমধ্যে পঢ়ি আহিছে। গতিকে বেসিক কম্পিউটাৰ স্কিল কিছুমান কথা ইয়াত আছে।
4 নম্বৰ যেটো ইউনিট সেইটো হৈছে এন্টাৰপ্রেনাৰিয়েল স্কিল এন্টাৰপ্রেনাৰশিপ কি হয় বা সোসাইটিৰ লগত এন্টাৰপ্রেনাৰশিপৰ কি সম্পৰ্ক আছে সেই সম্পৰ্কে ইয়াত আছে কোৱালিটিজ এণ্ড ফাংচনছ অফ এন এন্টাৰপ্রেনাৰ এজন এন্টাৰপ্রেনাৰৰ কি কোৱালিটি থাকিব লাগে বা ফাংচনালিটি কি আছে সেই সম্পৰ্কে এই চ্যাপ্টাৰটোত আছে myths about entrepreneurship সম্পৰ্কে বিভিন্ন ধৰণৰ ধাৰণা আছে সেই ধাৰণা সম্পৰ্কে কোৱা হৈছে entrepreneurships as a career option আমি entrepreneurship এটা career opportunity বা career option হিচাপে কেনেদৰে গঢ় দিব পাৰো সেই সম্পৰ্কে এই entrepreneurial skill চ্যাপ্টাৰটোৰ পৰা তোমালোকে জানিব পাৰিবা 5 নম্বৰ যেটো ইউনিট আছে গ্ৰীন স্কিল এই গ্ৰীন স্কিল চ্যাপ্টাৰটো এই বছৰ পৰীক্ষাৰ কাৰণে অমিট কৰা হৈছে ড্ৰপ কৰা হৈছে এই বছৰৰ পৰীক্ষাত এই গ্ৰীন স্কিল চ্যাপ্টাৰটোৰ পৰা প্ৰশ্ন নাহে গতিকে এইখিনি হল তোমালোকৰ এমপ্লয়েবিলিটি স্কিল কিতাপখনৰ কন্টেন্ট তাৰ পৰা তোমালোকৰ 10 মাৰ্কৰ প্ৰশ্ন আহিব এতিয়া যদি আমি মেইন কিতাপখনলৈকে যাও ডোমেষ্টিক ডাটা এন্ট্ৰি অপাৰেটৰ এইখন কিতাপটো প্ৰথমে মই কন্টেন্টখিনি অকমান দুৰ্মূলকৈ আলোচনা কৰি আছো ইয়াত চোৱা কন্টেন্টত আমি প্ৰথম ইউনিট যেটো আছে নাম হৈছে ডিজিটাল ডকুমেন্টেশন এডভান্স লেভেল ইউজিং লিব্ৰিঅফিছ ৰাইটাৰ তাত তিনিটা চ্যাপ্টাৰ আছে এক নম্বৰ আছিল ইন্ট্ৰোডাকশন টু ষ্টাইল দুই নম্বৰ ওয়াৰ্কিং উইথ ইমেজেস তিনি নম্বৰ এডভান্সড ফিচাৰ্স অফ ৰাইটাৰ এই তিনিটা চ্যাপ্টাৰৰ ওপৰত মই ইতিমধ্যে ভিডিওৰ যোগেদি তোমালোকক ভালদৰে বুজাই দিছো যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে সেই ভিডিওসমূহ ভালকৈ চোৱা নাছিলা মই এই ভিডিওৰ ডেসক্ৰিপচনত তাৰ গোটেই কেইটাৰ লিংক দি দিছো তোমালোকে পুনৰ লিংকত ক্লিক কৰি গোটেই কেইটা ভিডিও চাব পাৰিবা দুই নম্বৰ যেটো ইউনিট আছে ইলেক্ট্ৰনিক স্প্ৰেডশীট এডভান্স লেভেল ইউজিং লিব্ৰিঅফিছ কাল তাৰে প্ৰথম যেটো চ্যাপ্টাৰ আছে এনালাইজ ডাটা ইউজিং সিনাৰিওজ এণ্ড গোল সিক তাৰ ওপৰত মই ভিডিওৰ যোগেদি বুজাই দিছো তাৰো লিংক মই ডেসক্ৰিপচনত দি দিছো তোমালোকে ডেসক্ৰিপচনত গৈ চাব পাৰিবা ইউজিং মেক্ৰজ ইন স্প্ৰেডশীট তাৰ ওপৰত মই অতি কম দিনৰ ভিতৰত পুনৰ ভিডিও যোগেদি তোমালোকক বুজাব গৈ আছো ইয়াৰ পিছত 6 নম্বৰ লিংকিং স্প্ৰেডশীট ডাটা আৰু 7 নম্বৰ শেয়াৰ এণ্ড ৰিভিউ অফ স্প্ৰেডশীট এই দুটা ইউনিট নতুন যি কোভিড মহামাৰীৰ কাৰণে ৰিডিউস সিলেবাস দিছে তাৰ পৰা এই দুটা ইউনিট বা চ্যাপ্টাৰ কাটি দিয়া হৈছে গতিকে এই দুটা চ্যাপ্টাৰ পৰা প্ৰশ্ন নাহে বাকি এই দুটা যেটো চ্যাপ্টাৰ আছিল এনালাইজ ডাটা ইউজিং সিনাৰিওজ এণ্ড গোল সিক লগত আছে ইউজিং মেক্ৰজ ইন স্প্ৰেডশীট তাৰ পৰা প্ৰশ্ন আহিব 3 নম্বৰ এই ইউনিট আছে ডাটাবেস ম্যানেজমেন্ট সিস্টেম ইউজিং লিব্ৰিঅফিছ বেস ডাটাবেস ম্যানেজমেন্ট চ্যাপ্টাৰত তোমালোকে ইয়াত শিকিবা ইন্ট্ৰোডাকশন টু ডাটাবেস ম্যানেজমেন্ট সিস্টেম কি হয় অকমান ধাৰণা তুলমুল ধাৰণা পাবা স্টাৰ্টিং উইথ লিব্ৰিঅফিছ বেস সফটওয়্যাৰত কেনেদৰে কাম কৰিব লাগে কেনেদৰে ওপেন কৰিব লাগে ইত্যাদি সমূহ আছে ওয়াৰ্কিং উইথ মাল্টিপল টেবলছ বিভিন্ন প্ৰকাৰৰ টেবলছত আমি কেনেদৰে কাম কৰো সেই সম্পৰ্কে ধাৰণা পাবা কোৱেৰিজ ইন বেসত কোৱেৰি কি হয় সেই সম্পৰ্কে শিকিবা ফৰ্মছ এণ্ড ৰিপৰ্টছ আমি ডাটাবেস ম্যানেজমেন্টত কেনেদৰে ফৰ্ম ক্ৰিয়েট কৰো ৰিপৰ্ট জেনাৰেট কৰো সেই সম্পৰ্কে এই চ্যাপ্টাৰটোত জানিব পাৰিবা লাষ্টত যেটো চ্যাপ্টাৰ আছে চ্যাপ্টাৰ নম্বৰ 4 বা ইউনিট 4 মেইনটেইন হেলথি সেফ এণ্ড সিকিউৰ ওয়াৰ্ক এনভায়ৰনমেন্ট এই চ্যাপ্টাৰটো বা এই ইউনিটসমূহ এই বছৰৰ কাৰণে অমিট কৰা হৈছে ডিলিট কৰা হৈছে এই চ্যাপ্টাৰ কেইটাৰ পৰা প্ৰশ্ন নাহে তোমালোকৰ নতুন যি কোভিড-19 ৰ কাৰণে ৰিডিউস সিলেবাস দিয়া হৈছে তাত এই চ্যাপ্টাৰটো নাই গতিকে এইখিনি আছে তোমালোকৰ কন্টেন্ট জব ৰুল হিচাপে থকা কিতাপখন তাৰ পৰা 30 মাৰ্কৰ প্ৰশ্ন আহিব এইখিনি হল 10মান শ্ৰেণীৰ নতুন কোৰ্স এতিয়া মই 9মান শ্ৰেণীৰ যি সকল ছাত্ৰ ছাত্ৰীয়ে এনুৱেল পৰীক্ষাৰ কাৰণে প্ৰিপাৰেচন লৈ আছে তোমালোকৰ এনুৱেল পৰীক্ষাটো কিছু পৰিৱৰ্তন হৈছে তোমালোকৰ 10 মাৰ্কৰ এমপ্লয়েবিলিটি স্কিল কিতাপখনৰ পৰা প্ৰশ্ন আহিব আৰু আগৰ যি জব ৰুল হিচাপে কিতাপ তাৰ পৰা 30 মাৰ্কৰ প্ৰশ্ন আহিব গতিকে 40 মাৰ্কৰ থিওৰি পাৰ্ট আৰু 60 মাৰ্কৰ প্ৰেক্টিকেল হ'ব ইয়াতো তোমালোকৰ সেলফ ম্যানেজমেন্ট স্কিল যেটো চ্যাপ্টাৰ আছে এমপ্লয়েবিলিটি স্কিল কিতাপখনৰ পৰা সেলফ ম্যানেজমেন্ট স্কিল চ্যাপ্টাৰটো ড্ৰপ কৰা হৈছে লগতে গ্ৰীন স্কিল চ্যাপ্টাৰটো ড্ৰপ কৰা হৈছে এই দুটা চ্যাপ্টাৰৰ পৰা প্ৰশ্ন এই বছৰৰ এনুৱেল পৰীক্ষাত নাহে বাকি কমিউনিকেশন স্কিল বেসিক ICT স্কিল এন্টাৰপ্ৰেনাৰিয়েল স্কিল এই তিনিটা চ্যাপ্টাৰৰ পৰা এমপ্লয়েবিলিটি স্কিল কিতাপখনৰ 10 মাৰ্কৰ প্ৰশ্ন আহিব বাকি ভোকেশনাল স্কিল হিচাপে তোমালোকৰ কিতাপ হৈছে ডোমেষ্টিক ডাটা এন্ট্ৰি অপাৰেটৰ তাৰ পৰা 30 মাৰ্কৰ প্ৰশ্ন আহিব কিন্তু তাৰ 2 নম্বৰ চ্যাপ্টাৰটো ড্ৰপ কৰা হৈছে এই বছৰৰ কাৰণে 2 নম্বৰ চ্যাপ্টাৰ আছিল ডাটা এন্ট্ৰি এণ্ড কিবোৰ্ডিং স্কিল এই ডাটা এন্ট্ৰি এণ্ড কিবোৰ্ডিং স্কিল চ্যাপ্টাৰটো ড্ৰপ কৰা হৈছে বাকি ইন্ট্ৰোডাকশন টু IT ITeS ইন্ডাষ্ট্ৰি এই চ্যাপ্টাৰটোৰ ওপৰত মই ইতিমধ্যে ভিডিওৰ যোগেদি বুজাই দিছো ডেসক্ৰিপচনত তাৰ লিংক পাই যাবা তোমালোকে যদি কোনোবাই চোৱা নাছিলা তাত গৈ তোমালোকে গোটেই চ্যাপ্টাৰটো শিকিব পাৰিবা লগতে প্ৰশ্ন উত্তৰো
মই ভিডিওটোত বুজাই দিছিলো ডিজিটাল ডকুমেন্টেশন এলিমেন্টারি লেভেলত সম্পূৰ্ণখিনি আছে ইলেক্ট্ৰনিক স্প্ৰেডশীট ডিজিটাল প্ৰেজেন্টেশন এইখিনি আছে প্ৰেক্টিকেল ওয়াৰ্কৰ ভিতৰত ৰিটেন টেষ্ট এবাৰ অমিট কৰা হৈছে ৰিটেন টেষ্ট নহব বাকি গুটেখিনি ভাইবা ভয়েস বা পোৰ্টফোলিও ইত্যাদি সমূহ যেনেদৰে আছে তেনেদৰে থাকিব এইখিনি হল তোমালোকৰ নৱমমান শ্ৰেণীৰ যি সকল ছাত্ৰ ছাত্ৰী এনুৱেল পৰীক্ষাৰ কাৰণে প্ৰিপাৰেচন লৈ আছে তোমালোকৰ নতুন সিলেবাস আজিৰ কাৰণে ইয়াতে ভিডিওটো সমাপ্ত কৰিব গৈ আছো যদি মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছা অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰি লবা মই আইটি বিষয়ত এনেদৰে তোমালোকৰ কিতাপৰ দৰকাৰী টপিকসমূহৰ ওপৰত ভিডিওৰ যোগেদি বুজাই গৈ থাকিম আৰু পৰৱৰ্তী সময়ত লগ পাম তাৰে আশা ৰাখি ভিডিওটো ইয়াতে সমাপ্ত কৰিছো ধন্যবাদ